আমাৰ গাঁৱত ভাওনা পাতিব লৈছে আৰু ভাওনা পাতিব যিহেতু সেয়েহে কিবা এটা বস্তু দিওঁ বুলি ভাবিছো আৰু সেয়েহে গান গৈছো বৰ্তমান কিবা আৰু কি দিওঁ চাব আপোনালোকে কিবা এটা দিম মোৰ ফালৰ পৰা নমস্কাৰ জ্ঞান বাবা আজি আকৌ আহি গ'লোঁ ভাতৰ থালিখনলৈ নহয় নহয় জ্ঞানৰ টোপোলাটোলৈ কিনো জ্ঞান দিম সকলো জ্ঞানীয়ে তথাপিও কৈছোঁ যেতিয়া আপুনি বেছিকৈ কথা ক'বলৈ ল'ব বা হাঁহিবলৈ ল'ব তেতিয়া আপোনাক কোৱা হয় চেলেপু বুলি আৰু যেতিয়া আপুনি কম কথা ক'ব তেতিয়া আপোনাক মানুহে ক'ব অহংকাৰী বুলি আৰু যেতিয়া আপুনি চাই চিতি কথা ক'ব তেতিয়া আপোনাক কোৱা হয় মতলবী বুলি স্বাৰ্থপৰ বুলি মানে মানুহৰ কাম এটাই যি নকৰিলেও কিবা নহয় কিবা ক'বই সেয়েহে মানুহৰ কথাত সময় নষ্ট কৰি মন বেয়া কৰি লাভ নাই নিজৰ কৰ্ম কৰি যাওক নিজে যি ভাল পায় কৰি যাওক নিজৰ অন্তৰে যি ভাল দেখে ভাল কৰ্ম কৰি যাওক সফল হ'ব আৰু এয়া আমি যি পেণ্ডেল দিছিলোঁ সেই পেণ্ডেলৰ বাঁহ সামৰি এয়া ঘৰলৈ যাবলৈ লৈছোঁ এইবাৰ আহিলোঁ অনুষ্ঠানৰ গৃহলৈ যিটো মথুৰাপুৰ অনুষ্ঠান সেই অনুষ্ঠানত বাঁহ উঠাই আছে গাড়ীত ঘৰলৈ দিছে ৰ'দ দিছে আৰু ৰৈ নাথাকিলেও যিহেতু দেৰিও হৈছে ইয়াত অনুষ্ঠান আৰম্ভ হ'বলৈ হ'ল আৰু এটা সুন্দৰ পথৰ মাজেৰে আমি আহি পালোঁহি মথুৰাপুৰৰ যি অনুষ্ঠান সেই অনুষ্ঠানৰ গৃহ ৰাস্তাটো তাহোতে চাগৈ মন কৰিছিলে আপোনালোকে চাৰিওফালে চাঁচি গছ সুন্দৰ এটা পৰিৱেশ আৰু এয়া সুন্দৰভাৱে পেণ্ডেলটো সজোৱা হৈছে আৰু এয়া ইমৰাণে মোক এয়া আদৰিবলৈ বুলি আহিলে এয়া আমাৰ অসমীয়া পাকঘৰ পেনাৰখন লৈ গৈছেহি অঁ থেংক ইউনি সৈতে

খাদ্যগৃহত যুদ্ধ তৎপৰতাৰ মাজেৰে এয়া খাদ্যসমূহ প্ৰস্তুত হৈ গৈছে ইয়াত আছিলে কুকুৰা মাংস জোল ইয়াৰ পনীৰ পাটাৰ মছলা ইয়াত আছে সুন্দৰ খাহী ছাগলী মাংস দেখিছে কিমান তেলাল খাহী ছাগলীৰ মাংস আৰু এয়া সৰু আলুগুটি ভজাও ইতিমধ্যে হৈ গৈছে

ৰচোন ইমান কৈছে তাই হেৰিও ফেইল নাৰিব কি আছিলে কি কি আপুনি আগে দেখক তাৰপিছত তেওঁলৈ কি কি বনাইছে কি বনাইছে আৰু এইবাৰ কেমেৰাটো হাতত লৈ এয়া যুৱতীসকলৰ ভিডিঅ' কৰিবলৈ আহিলোঁ ভিডিঅ' কৰিনো পাৰি নে থাকিব যিহে লাওপাত কচুপাত থৈয়ে পেলাব নলৈ আৰু ইয়াৰ যুৱতীসকল সোমাই গৈছে অনুষ্ঠানৰ ভিতৰলৈ খুন্দে সময়ৰ পিছতো যিহেতু অনুষ্ঠান আৰম্ভ হ'বাটো ধৰি থাকিব পাৰিম

ইয়াত থাকিলে হেৰা কৰাৰ হেৰাব মানুহজনী আৰু আমাৰ দিয়া কুলুম হ'লো হাতী পোৱালি আহিবি মুঠৰপুৰ অনুষ্ঠানটোত অসমীয়া পাকঘৰৰ ৰান্ধনীয়ে কি কি বনাইছিল চাহ হওক এয়া প্লেট চামুচসমূহ সজাই ৰখা হৈছে ইয়াত পদিনা চাটনি ইয়াত চালাডসমূহ আৰু ইয়াৰ হৈছে ভাঙৰ লাডু বুলি ভাবিছেনে নহয় এয়া পানী টেঙা আৰু এয়া হৈছে নেমু আৰু এয়া ঘৰত বনোৱা চাৰ এয়া সৰু আলুপুটি ভজা ইয়াত আছে গাজৰ আৰু আনফালে এয়া ৰঙালাও ফ্ৰাই আৰু এয়া প্ৰথমগৰাকী যুৱতী কৃষ্টিনা তাই নমস্কাৰ দি আছে ভেজ পোলাও বাচমতি চাউলৰ আৰু এয়া দ্বিতীয়গৰাকী যুৱতী শিখা শিখাই নিচিকৈ হাঁহি মাৰি ইয়াত দি আছে ভাত আৰু এয়া প্ৰকৃতি প্ৰকৃতিয়ে এয়া সুন্দৰ পুফেছেটত দি আছে দাইল এয়া ঘৰুৱা পদ্ধতিত দাইল বনোৱা হৈছে আৰু এয়া কৃষ্ণা মানে আমাৰ ৰাজহুৱা খোলালি তাই দি আছে এয়া ডাংবডী ফুলকবি ভাজি আৰু এয়া শ্যামলী শ্যামলী দি আছে এয়া পনীৰ পাটাৰ মচলা আৰু এয়া হৈছে নুৰ্চি মানে ফুৰচি আমাৰ তাই দি আছে এয়া চিলি ফিছ আৰু এয়া মডাৰ্ণভাৱে বনোৱা হৈছে মাছটো আৰু এয়া হৈছে বৰ্ণালী বৰ্ণালী এয়া দি আছে চিকেন কাৰী এয়া ৰেষ্টুৰেণ্ট ষ্টাইলত ৰঙা কৰি বনোৱা হৈছে কুকুৰা মাংসৰ জোল আৰু এয়া প্ৰণীতা প্ৰণীতাই নমস্কাৰ দি এয়া দি আছে কি দিছে চাওঁ এয়া দি আছে তাই ছাগলী মাংস সুন্দৰভাৱে এয়া ছাগলী মাংসৰ জোল দি আছে আৰু এয়া হৈছে স্পৃহা স্পৃহাই এয়া দি আছে এয়া জাতিলাও মাছৰ মাথা জ্বলা ভাজি আৰু এয়া হৈছে মৰমি মৰমীয়ে দি আছে এয়া পাপৰ বাদাম আৰু এয়া দেখিছে আপোনালোকে মানুহৰ ভিৰ ইতিমধ্যে আৰম্ভ হ'বলৈ লৈছে আৰু যুৱতীসকলে এয়া খাদ্য পৰিৱেশন কৰি আছে আৰু এয়া ৰসগোল্লা দি আছোঁ মই আৰু যথেষ্ট মানুহে খাই ভাল পাইছে বুলি জনাইছে খাদ্যটো খুব ধুনীয়া হৈছে বুলি জনাইছে আমাক ৰান্ধনীশালত গৈ আৰু ভাল লাগে যেতিয়া আমি মনে বিচৰা ধৰণে কামবিলাক হয় ভাল লাগে আৰু এয়া যুৱতীসকলে চাহ পৰিৱেশন কৰি আছে অতিথি গৃহত আৰু এয়া অতিথিসকলেও খাই আছে ন আপোনালোকো ঘূৰালোঁ ঘূৰালো ন আৰু এয়া চিখাই খচি আছে মানে পকৰি খুচি আছে তাই টুথপিকেৰে আৰু যিহেতু অতিথিৰ ভিৰ বাঢ়িছে সেয়েহে তেওঁলোকে সাজু কৰি লৈছে সকলো আৰু এইবাৰ আমি যাবলৈ ওলালোঁ সোণাৰিলৈ বিশেষ কাম এটাত আহিছিলোঁ আৰু এইবাৰ হোটেল এখনলৈ আহিছোঁ খাবলৈ বুলি যিহেতু মই বিয়া খাদ্য নাখাওঁ তেল ঘিউ দিয়া সেয়েহে বইল খাবলৈ বুলি আহিলোঁ এখন ৰেষ্টুৰেণ্টত সোণাৰীতে আছে এখন চাংঘৰ ৰেষ্টুৰেণ্ট আৰু এয়া দেখিছে মাল খাবলৈ লৈছোঁ বুলি ভাবিছে নেকি এয়া আচলতে গ্ৰীণ টি হয় গ্ৰীণ টি দিছে প্ৰথম প্ৰথম আৰু গ্ৰীণ টি কাপ খাই লৈছোঁ মালিকৰ ফালৰ পৰা আচলতে এনেই দিছে আৰু আমাক খাবলৈ আচলতে মাংস বইল মাংস বনাবলৈ কৈছিলোঁ সেয়েহে অকণমান ৰুবলগীয়া হ'ল সেইকাৰণে তেওঁলোকে তেওঁলোকৰ ফালৰ পৰা গ্ৰীণ টি খাবলৈ দিছে আৰু এয়া দেখিছে টোপোলা ভাত আৰু ইয়াত আছে কলডিল বইল এই কলডিল বইলখিনি যোনে খাই পাইছে তেওঁহে জানিব ইয়াত বইল দাইল আছে এয়া যিটো চাটনি চিংফুসকলৰ চাটনি আছে আৰু সৰু আলুগুটি ভজা এনেকৈ এই নিৰামিষ থালিখন আৰু লগত মই আমাৰ দিশান্তৰ কাৰণে লৈছিলোঁ বইল মাংস আৰু এয়া খাই আহি আমি অনুষ্ঠানৰ গৃহ আকৌ পাই গ'লোহি সন্ধিয়া সময়ত আৰু অতিথিসকলেও ইতিমধ্যে খাই আছে আৰু যথেষ্ট সংখ্যক অতিথিয়েও খাই গল বুলি জনালে এজন দুজনকৈ অতিথি আহি শেষ হ'বলৈ ল'লে আৰু এয়া ঘৰৰ মানুহে খাই আছে আৰু আমিও বস্তু বাহানি সামৰি যাবলৈ ওলালোঁ তাৰ আগতে এজন ব্যক্তিৰ মন্তব্য এটা শুনক সঁচাকৈ অসমীয়া পাকঘৰ এটা খুব সুন্দৰ এটা অনুষ্ঠান আমি বিভিন্ন জেগাত পাকঘৰ অসমীয়া পাকঘৰৰ বিষয়ে শুনি আছোঁ আৰু আজি আমাৰ মথুৰাপুৰ লাচিত নগৰ আমাৰ জ্যোতি হাতীমাৰ ঘৰলৈ আহি এটা সুন্দৰ সেৱা কৰিছে এটা সুন্দৰ ছাৰ্ভিচ দিছে তাৰ কাৰণে আমি তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰু অনাগত সময়ত অসমীয়া পাগৰ আৰু আগবাঢ়ি যাওক আমাৰ এই বৃহত্তৰ অঞ্চলটোৰ এটা সুনামঘ এটা খাদ্য আৰু সেইটো কেনেকুৱা পালে আৰু বিশেষকৈ আজি আমি যিহেতু ঘৰৰ মানুহ বুলি ক'ব লাগিব তথাপিতো আমি যিটো আমাৰ অতিথিসকলৰ মুখে যিটো জানিব পাৰিছোঁ এটা এটা সুন্দৰ পৰিৱেশন হৈছে পৰিৱেশন কৰাতেই হওক বা ৰন্ধাই হওক এটা খুব সুন্দৰ এটা হৈছে গতিকে আমাৰ পুনৰবাৰ ধন্যবাদ আৰু এয়া গাড়ীৰ বাবে অপেক্ষা কৰিছে আমাৰ যুৱতীসকলে যিহেতু বস্তু বাহানি আমি আনিছিলোঁ গুফেছেটৰ পৰা সকলোখিনি সেয়েহে বস্তু বাহানীবিলাক ল'ডিং কৰি আছে আৰু এয়া যুৱতীসকলে অপেক্ষা কৰি আছে গাড়ীৰ বাবে মই মই ঠিক আছে অঁ অঁ ঠিক আছে পালি বাকী বাৰু ঠিক আছে ভৰি আহো আজি পালোঁ বহুতখিনি সহায় কৰিলা বিচাৰিম দেই ঠিক আছে ধন্যবাদ যাওঁ যাওঁ দেই